হ্যালো স্টুডেন্টস, ওয়েলকাম টু জীবন ছাড়ানোর বাসস্টপ। আজি আমি আরম্ভ করবো আহা অনুশীলনী 15.1 কুয়েশ্চন নাম্বার 10-2। আগৰ ভিডিঅ'ত 9লৈকে দিয়া হৈছে 1ৰপৰা। তো মই গম পাইছোঁ বহুতো ছাত্ৰ ছাত্ৰী এইটো লেশ্যন চাইছে, ভাল পাইছে, মোক কমেণ্ট বক্সত জনাইছে। তো কিছুমানে এতিয়াও মানে গাত লগাই নাই কথাটো যে আমাৰ পৰীক্ষালৈ বেছিদিন নাই। তো যিসকলে সেনেকুৱা আছা সেইসকলে বাউন্স বেক কৰা এণ্ড ফাইট, বাউন্স বেক এণ্ড ফাইট, যুদ্ধত নামি যোৱা। তো এতিয়াও বহুতৰ গালৰা নাই মই গম পাইছোঁ। বহুতো ছাত্ৰ ছাত্ৰী এতিয়াও মানে অবাবত সময় নষ্ট কৰি আছে। তো সেইবিলাক কৰা বন্ধ কৰা আৰু প্ৰিপাৰেশ্যনটো ধুনীয়াকৈ কৰা, নহ'লে এইখিনি সময়ত উলমূলক কৰিলে পৰীক্ষাৰ পিছত একদম ৰিগ্ৰেট ফিল হ'ব, মানে আৰু অনিচ্ছা আহিব। এই সময়ত যদি মোবাইল টিপিছা তো পৰীক্ষাৰ ৰিজাল্ট শুনি মোবাইল টিপিবই পাৰিব নাই, ইমান মানে দুখ লাগিব যদি মনে ভাবা মতে ৰিজাল্টটো নহয়। গতিকে এইকেইটা দিন অলপ কণ্ট্ৰল কৰা, মোবাইল চোৱাটো অলপ কমাই দিয়া। মোবাইল চোৱা কমোৱাৰ কাৰণে ময়ে নিজে পদক্ষেপ গ্ৰহণ কৰিছোঁ, ভিডিঅ'ৰ লেন্থে কমাই দিছোঁ, 2-3 মিনিটৰ ভিডিঅ' বহি নাওমান চালা। মানে কি হয়, এনেকুৱা ভিডিঅ' দিলে তুমি ধৰা গৈ আছা, এনেও অলপ সময় ক'ৰবাত গৈ চাওঁ, ধৰা নটিফিকেশ্যন আহিছে, ভিডিঅ' আহিছে, 2 মিনিটৰ ভিডিঅ', তাতে থিয় হৈয়ে তুমি 2 মিনিট চাই দিব পাৰা। চাই দি ঘৰত আহি ধুনীয়াকৈ অংকটো কৰি দিলা, নোচোৱাকৈ আগতেতো চাই আহিলা এবাৰ। তো সেনেকুৱা মটিভ লৈ মই এই ভিডিঅ'কেইটা এটা এটা অংক কৰিছোঁ যাতে তোমালোকৰ কি হয়, সুবিধা হয়। য'তে যাই আছা, ধৰা মোবাইলটো চাৰ্জ দিব গৈছা, টেবুলৰ পৰা উঠি মোবাইলটো চাৰ্জ দিব গৈছা, ৰাস্তাতে পালা নটিফিকেশ্যন আহিলে, তাতে অলপমান বহি 2 মিনিট ভিডিঅ'টো চাই দিলা। চাই দিয়া হোৱাৰ পিছত মোবাইলটো চাৰ্জত দি আহিলা, চাৰ্জত দি আহি মাথ আৰু পঢ়াত লাগি যোৱা। তো সেনেকুৱা বহুত ছিষ্টেমত বনোৱাইছে। তো নেক্সট চাওঁ, এটা টেমাত 100 টকা 150 পইচা। তো টেমা শব্দটো দেখি মোৰ হাঁহি উঠিছে, আমাৰ এইফালে টেমা বুলি কয়, তো বেলেগ চাইডে টেমা বুলি ক'ব পাৰে। তো টেমা দিছে ইয়াতে 50টা 1টকীয়া আৰু 20টা 2টকীয়াত লগতে 10টা 5টকীয়া মুদ্ৰা আছে। টেমাটো ওপৰমুখ তল কৰিলে এটা মুদ্ৰাই ওলাই পৰাকৈ সমসাম্য হ'লেই, অৰ্থাৎ টেমাটো মানে এটা ফুটা আছে ওপৰ এনেকৈ ওপৰ ওলোটাই দিলে কি হয়, এটা মুদ্ৰা ওলাই পৰে। তো মুদ্ৰাটো 50 পইচা হোৱা আৰু 5টকীয়া নোহোৱা সম্ভাৱিতা কিমান? তো মুঠ পইচা, তো মই ইয়াতে কষ্ট কৰি ধুনীয়াকৈ লিখি দিছোঁ। তো বহুত ছাত্ৰ ছাত্ৰীয়ে মুঠ পইচা বুলি ক'লে বুজিয়ে নাপাব পাৰে, তো মই লিখি দিছোঁ মুঠ পইচা কেনেকৈ হৈছে। 100টা 50 পইচা, 50টা 1টকীয়া, 20টা 2টকীয়া আৰু 10টা 5টকীয়া, টোটেল 180টা মুদ্ৰা বা পইচা বুলি ক'ব পাৰা। তো পি অ প্ৰবেবিলিটি অফ 50 পইচা হোৱা, তলততো 180 আহিব, এইটো চকু মুজি লিখি দিবা। ওপৰত 50 পইচা কিমানটা আছে, 50 পইচা আছে 100টা, 100 লিখিলা ধুনীয়াকৈ। এইফালে কটাকাটি শূন্য শূন্য কেঞ্চেল যাব, 100/10/18। নেক্সট আছে 5টকীয়া নোহোৱা। 5টকীয়া নোহোৱা মানে কি, 5টকীয়াকেইটা বাদ দিব লাগিব টোটেল মুদ্ৰাৰ পৰা। 5টকীয়া কেইটা আছে, 10টা, গতিকে 180 10 বিয়োগ কৰিলে 170, তলত থাকিব 180, শূন্য শূন্য কাটি দিয়া, 18 ভাগৰ 17। ইংলিছত ক'লে 17/18 আৰু অসমীয়াত ক'লে 18 ভাগৰ 17। তো এনেকৈ গুলগুল লাগে কেতিয়াবা। তো এইখিনি হৈছে মেইন কথা, তোমালোকে ভালদৰে কৰিবা আশা ৰাখিলোঁ। তো পৰৱৰ্তী ভিডিঅ'ত 11 নম্বৰ প্ৰশ্ন সমাধান লৈ আহিছোঁ, একদম ইজি হয় 11 নম্বৰটো। ধন্যবাদ।